नमस्कार गांव सहर जिला खबर सहित स्टुडियोत मैं प्रियंका 2026 विधानसभा निर्वाचन गोलाघाट समष्टिर पर प्रतिद्वंदिता करिबले हाजु होइसे अहोम कांग्रेसर युवराज गौरव गगৈ बर्तमान बिजेपी नेत्री तथा राज्य वित्तमंत्री अजंता नेयोगर विरुद्धे 2026 निर्वाचन खेलिबले हाजु हुआ गौरव गगৈ अवश्य एक कथा एतिया राजहुआ करार पर विरत आछे इयार परिवर्ते आजि সাংবাদিকৰ হৈতে হোৱা বাৰ্তালাপত দলে যাতে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিয়ে তাতে যতে দিয়ে ততে কৰিব বুলি মন্তব্য কৰে দলে যদি দিয়ে জালুকবাৰীটো প্ৰতিদ্বন্দ্বিতা কৰিবলৈ হাজু বুলি উল্লেখ কৰে গৌৰৱ গগৈ আজি সকলে বুজি পাইছে যে লোকসভা নিৰ্বাচনৰ পিছত এটা অসমৰ ভিতৰত বিজেপি শিবিৰৰ ভিতৰত ৰাজনৈতিক ভূমিকম্প সৃষ্টি হৈছে লোকসভা নিৰ্বাচন আগতে মানুহে কংগ্ৰেছ দলটোক এৰি বিজেপিৰ দলটোক যোগদান কৰিছে এতিয়া লোকসভা নিৰ্বাচনৰ পিছত এতিয়া আমি দেখা পাইছোঁ মানুহে বিজেপিৰ দল এৰি বা বিভিন্ন দল সংগঠন এৰি কংগ্ৰেছ দলটোক যোগদান কৰিছে আৰু মই আপোনালোকক কথা দিছোঁ যে যদি এই হাৰিয়ানা মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনৰ ফলাফলৰ পিছত যদি কেন্দ্ৰ চৰকাৰ সলনি হয় যদি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া অস্থিৰ হয় কেন্দ্ৰ চৰকাৰ অস্থিৰ হয় তেতিয়া সেই চৰকাৰ ডুবি থকা নাৱক প্ৰথম ত্যাগ কৰা মানুহজনে হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই এটা ফৰ্মুলা আমি বান্ধি ৰাখিছোঁ প্ৰত্যেক সিদ্ধান্ত আমাৰ দলৰ কৰ্মীৰ ওপৰত যদি ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ অনুমতি থাকে তেতিয়া মোৰ শত্ৰুজনো দলৰ ভিতৰত সোমাব পাৰে কিন্তু যদি ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ অনুমতি নাথাকে মোৰ আটাইতকৈ ভাল বন্ধু দলৰ ভিতৰত সোমাব নোৱাৰিব মই মোৰ লৈ যিবোৰ চৰ্চা হৈ থাকে মই সেই চৰ্চাৰ মানে পিছত গৈ কি হ'ব ময়ো ক'ব নোৱাৰোঁ এতিয়া আগতে চৰ্চা হৈছিলে নগাঁও যোৰহাট তাৰপিছত চৰ্চা হৈছিলে 1.5 লাখ পৰা হাৰিম নে 3 লাখ পৰা হাৰিম এইখিনি চৰ্চা লৈ মানে মোৰ একো নাই মানে মোৰ ক'বলৈ একো নাই মোৰ সম্পৰ্ক একো নাই দলে যদি কাইলৈ কয় যোৰহাট বিধানসভা খেলিব লাগে মই যোৰহাট বিধানসভা খেলিম যদি দলে কাইলৈ যদি কয় যে জখলাবন্ধা খেলিব কি আমাৰ জালুকবাৰী খেলিব লাগে জালুকবাৰীলৈ গুচি যাম কিনো আছে আমাৰ কাম হ'ল যে আমি ৰাইজৰ মাজত থাকি মোৰ পিতৃ যিদৰে ৰাইজৰ মাজত কাম কৰি গ'ল তেওঁ এটা সপোন আছিলে অসমৰ উন্নয়নৰ ক্ষেত্ৰত সেই অধুৰা সপোন প্ৰয়াত তৰুণ গগৈদেৱৰ অধুৰা সপোন সম্পূৰ্ণ কৰা সেয়া হৈছে মোৰ প্ৰথম আৰু অন্তিম মোৰ লক্ষ্য ডঙকুচি মানে প্ৰতিজন অসমীয়াকে তেওঁলোকে জীয়াই জীয়াই কাটিব জীয়াই জীয়াই মাৰিব বাংলাদেশ সদৃশ পরিবেশ সৃষ্টি করব ইয়ারে যা মাইকী আর ছালী মানে ওলাক বাহির ওলাক তারপর আমি দেখা পাম আর মতাবিলক জিয়াই জিয়াই কাটিম বলে আমাক মানে ধমকাইছে তেওঁলোকে 20-25 জন একেলগে গোটেই এখন এটা এরিয়া উঠি আহিছিল মাইকী আনকি মাইকী উঠি আহিছে অসমীয়া মানুহ যিমান আহিছে তেওঁলোকক সুধি সুধি পেলাই মাৰিছে প্ৰত্যেক আনকি স্কুলীয়া লতা ছাত্ৰ ছাত্ৰী তেওঁলোককো মাৰিছে তেওঁলোকে আমাৰতো চোৰ ডকাইত হৈয়ে থাকে তেওঁলোকে আমাৰ ওপৰত যিখিনি অত্যাচাৰ কৰিব লাগে কৰিয়ে থাকে মানে আমি এতিয়া বহুত শংকিত আমি ইয়াত থাকিব আমাৰ এতিয়া ভয় লাগিছে ৰাজ্যত পুনৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা বৰপেটাৰ ডঙৰ কুচিত থলুৱা লোকৰ ওপৰত চলিছে বৰ্বৰ আক্ৰমণ প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহানৰ নেতৃত্বত কৰা দলবদ্ধ আক্ৰমণত আহত হৈছে কেইবাজনো লোক হাতে হাতে দা লাঠি ৰদ বাঁহেৰে কৰা আক্ৰমণত আহত হৈছে দীপজ্যোতি দাস কুণ্ডল দাস গৌৰাংগ দাস বিকাশ দীপ বৈশ্যৰ লগতে আন কেইবাগৰাকীও যুৱক প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহান আলীৰ নেতৃত্বত ৰাজু আলী ৰাহুল আমিন জুলফিকৰ আহমেদ শামছুল হক জামাল হুছেইনৰ লগতে আন কেইবাজনো লোকে সংঘটিত কৰি লয় দলবদ্ধ আক্ৰমণৰ ঘটনা শক্তি বিভাগৰ তাঁৰ সংযোগৰ ঘটনাক লৈ কেইবাগৰাকীও অসমীয়া যুৱকৰ লগতে মহিলাৰ ওপৰতো চলিছে এই বৰ্বৰ আক্ৰমণ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ কৰাৰ লগতে দৰংকুচিয়ে হিন্দু মানুহক থাকিবলৈ দিয়া নহ'ব বুলি চৰম ভাবুকি দিছে ঘটনাস্থলীত আৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে যদিও বৰ্তমানো চেপা উত্তেজনা এতিয়াও বিৰাজ কৰি আছে অঞ্চলটোত ঘটনা সন্দৰ্ভত বৰপেটা সদৰ থানাত ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ ইয়াৰ পূৰ্বেও বৰপেটা জিলাৰ বামুণবৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত চলিছিল দলবদ্ধ আক্ৰমণ ব্লাক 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 ব্লাক
মানা করলো প্রথমতে ইলেকট্রিসিটি দিত খুঁটা বুঝছে এই ট্রান্সফর্মার বসে আগত তো আমি প্রথমতে বলো এটা কি হাইকোর্ট চলে আছে ডবিফোরা মানা আছে তারপর এপি দিছিল যে আমি কমপ্লেন দিলু তাও কলা কি ঠিক আছে আমি বন্ধ করি কামটো তার নেক্সট আজি আহি আলু যে তার টানি আছে তে আমি হাত দিলু বলে নিজে তার টানি আছে মানুষ আছে কি হয়তো কাম করা মানুষ আছে টানি আছে আমি হাক দিলু হাক দিয়ার পিছত তাহ অঠারণে বর্তমানে চল্লিশটা মান মানুহ আহি এনেকে তাৰমানে মারা ধরে একদমই কুবে একদম আগ পাইছে তাকুই রাস্তা দি যোন চলি আছে তাকে কুবাইছে রাস্তা দি যোন চলি আছে তারপর আয়ার থেড়ে কোন অসমীয়া এই আর মুসলিম নাম নাজনু নাম কি তাকি শাহজাহান আর এর নাম কি সিআরপি বলে পুলিশত কাম করে আর তাহ মোটামুটি পনেরো বিশ জন তিরোতা বিলাক এনে হয়েছে তারমানে বাহুর লাঠি আছে বহুত কিবা একদম মারি মাথা রাস্তা ফালি দিছে ফালি দিয়ে থেয়ে দিছে রাস্তা দি যাই আছে অসমীয়া চলি কুবাইছে সবকে এতিয়া ইলেকট্রিসিটি খুঁটা ফুটা গৈছে তে আমি এই এপি ডি এসল কমপ্লেইন করছো কমপ্লেইন করার পিছন তাম কিন্তু ঠিক আছে আমি বন্ধ করিম তে কালি আহি দেখাব তার টানি আছে বড় খুঁটা সুতা পুটি তার টানি আছে তে আমি আহি কলো বলে তার কেউ টানি আসা বাস সে আসার কথা হচ্ছে একো নাই সীমা তারপর চল্লিশ পঞ্চাশটা মানুষ আছে পুরা লাঠি সাঠি খন্টা চন্টা ইলেকট্রিসিটি খন্টা চন্টা লই আহি এক মূরের পর গুবছে ধাম ধুম যায় জেদ আছে দুটামান অসমের লড়া আহি আসিল এনেও তাহ মিনা দেখি আহি আসিল তাহা কুবছে তারপর এটা কলেজের ছাত্র আহি আসিল ঘরের কুবছে কেউ এক দলং পার করে দিছে কুবে কুবে ইলেকট্রিসিটি বোর্ডে এইবিলাক কিবা ষড়যন্ত্র আছে ইলেকট্রিসিটি বোর্ডের হয়তো টাকা পয়সার কিনা ঘটেলা চলছে ইয়াতে সেইটার কারণে ইলেকট্রিসিটি বোর্ডের সেই করে খুঁটা ফুটাব লাগিয়েছে নদিয়াতো হাইকোর্ট চলি থাকা বস্তু কোনো খুঁটা ফুটা নিয়ম নাই আমার হিন্দু হিন্দু যিখিনি মানুষ আছে আর গোটে কটাক মানে রাস্তাত আহি আহি দলঙক লগিন খেদি খেদি মাছে মাছ মারিছে আর হল এই আমার ইয়াতে বাইদেউ এজনক মানে কব আছিল যে তোমালোকে আইন চাইন নাই নাকি তোমালোকে যে ইমান যে ইমানে যে খেদি আছে এজন মানুহ হোক রাস্তায় দিয়ে অহা মানুহ হোক তেতিয়া বাইদেউকো মানে ঘরলৈকে খেদি গৈছে মারিবলৈ আহি থাকতে মানে কি এওঁৰ সৰুটো লৰাৰ মই মাত শুনি ইয়াতে ৰখছিলোঁ অলপ ৰখাৰ পিছত তেওঁ মানে কাজিয়া লগাৰ পিছত মই বাহাদি কোব কোবি হওঁতে মই এনেই ৰাস্তা দি আহি থাকোঁতে মোক এতে এতে কোব মাৰি কোবাই দিছে মোৰে হাতে হাত ফুলি আছে কোনে কোবাইছে মানে এই যোনটো এক চি আৰ পি এফ আছিল সেই মানুহটো শাহজাহান নামটো ভালকৈ গম নাম মই তেওঁ কৈছে এওঁলোকৰ পাৰ্মিশ্যন অবিহনে উইদাউট পাৰ্মিশ্যন কৰো পাৰ্মিশ্যন লোৱা নাই এওঁলোককো পাৰ্মিশ্যন লোৱা নাই বেলেগৰ পাৰ্মিশ্যন লয় তেওঁলোকে ডাইৰেক্ট তাতে আহি ট্ৰান্সফৰ্মাৰ মানে পোতাৰ কাৰণে ৰেডি হৈছে আৰু তাৰপিছত এওঁলোকৰ মানে সৰু ল'ৰা প্লাছ গাঁৱৰ দুজনমান ল'ৰাই মানে তেওঁলোকক মানা কৰিব গৈছে কোনো কাজিয়া পেচাল নহয় আৰু যে আপোনালোকে কাৰো পাৰ্মিশ্যন লোৱা নাই আমাৰো পাৰ্মিশ্যন লয় তাত খুটাকৈ পুতিছে তাৰপিছত তেওঁলোকে গোটেইবিলাকে একদম গোটেই যাক মানুহ মাইকীৰ পৰা পুৰুষৰ পৰা বাচ্চাৰ পৰা একদম দা কুঠাৰ লৈ তেওঁলোকক মাৰি মাৰি একদম ৰাস্তালৈ লৈ গৈছে তেওঁ দেখা হৈছে দেখা পাই পেলাই কৈছে যে এই মানুহবোৰক কিয় মাৰি আছে আপোনালোকে আইন হাতত তুলি ল'ব নালাগে আপুনি যাওক আপোনাক এতিয়া মাৰ্ডাৰ কৰিম এতিয়া আপোনাক ঘৰৰ ভিতৰত গোটেই বাচ্চা চাচ্চা কাটি থৈ যাওক নেক্সট ইয়াতে মানুহবিলাক অহা যোৱা কৰি আছে অসমীয়া মানুহবোৰ মুছলিম মানুহ আহিছে তেওঁলোকে নাম সুধিছে আপোনালোকৰ নাম কি যেতিয়া অসমীয়া ল'ৰা বুলি কৈছে ধাঁচ টুচ কোবাইছে মানে মাৰিছে আৰু বয়সীয়া মানুহ ডেকা মানুহ চববিলাকক অসমীয়া নাম শুনাৰ লগে লগে তেওঁলোকে হিন্দু মানুহ বুলি মানে কোৱাৰ লগে লগে তেওঁলোকে ধাঁচ টুচ চৰাইছে মাৰিছে য'তে ত'তে মাৰিছে বহুত মানুহ মানে এতিয়াও আঘাতপ্ৰাপ্ত হৈ আছে আৰু যিজন মানে মেইন ল'ৰা তেওঁতো মোটামুটি বহুত সংকটজনক অৱস্থাত আছে আনকি কৈছে যে ডঙৰকুচি মানে আমাৰ এইখিনি ঠাই ডঙৰকুচি হয় মানে ডঙৰকুচি মানে প্ৰতিজন অসমীয়াকে তেওঁলোকে জীয়াই জীয়াই কাটিব জীয়াই জীয়াই মাৰিব তেনেকৈ ধমকি দিছে আৰু কৈছে কি কোনো এটা মানে বাংলাদেশ সদৃশ পৰিৱেশ সৃষ্টি কৰিব এনেকৈ ধমকাইছে নেক্সট কৈছে কি তেওঁলোকে যে ইয়াৰে যিবিলাক মাইকী আৰু ছোৱালী তেওঁলোকে মানে ওলাক বাহিৰ ওলাক তাৰপিছত আমি দেখা পাম আৰু মতাবিলাকক জীয়াই জীয়াই কাটিম বুলি তেওঁলোকে আমাক মানে ধমকাইছে গতিকে আমি বহুত শংকিত এই মাটিটোত কেছ চলি আছে এই কেছত তাৰমানে এইটো লাভণ্যৰ লগত মোৰ কেছ চলি আছে আপোনাৰ নাম কি মোৰ নাম চক্ৰ এই এই যিটো লাইট লাইটৰ পোষ্ট কৈছে এইটো কেনেকৈ যাব পাৰি গম পোৱা নাই আমি চুৰ কৰি লৈছোঁ এইটো ডি চি ডিবত আমি আগতে দৰখাস্ত দিয়াই আছোঁ মানা নাই দেখোন দৰখাস্ত কালি ঘটনাটো মই নাছিলোঁ মই ৰ'দত গৈছিলোঁ তাৰপিছত ইলেক্ট্ৰিচিটি বোৰ্ডৰ মানুহ আহি তাতে টানিব লাগিছে আমাৰ চলি আহি মানা কৰিছে মানা কৰোঁতে আমাৰ চলিকে বাচ্ছে বুলি দেখোঁ মই আহি থাকোঁতে মোক মানে বাহিৰে কোবাই কোবাইছে আৰু নামটো সুধিছে নাম সুধি কোবাইছে একো ঘটনা একো গমেই পোৱা নাছিলোঁ মই জাষ্ট ৰাস্তাইদি আহি আছিলোঁ আহি মানে আগতে এজনক কোবাইছে তাৰপিছত মই অহাৰ পিছত আৰু মোক নামটো সুধিছে মই যেতিয়া অৰূপ দাস বুলি কৈ দিলোঁ মোক মানে বাহিৰে কোব মাৰি কোবাই দিছে আৰু এনেকৈ আমাৰ ইয়াত অসমীয়াত এনেকৈ হ'লে আমি ইয়াত অসমীয়াত থাকিব নোৱাৰিম এইটো যিটো পৰিৱেশ বাংলাদেশ সদৃশ পৰিৱেশ বুলি ক'ব পাৰি যেনেকৈ দলং পাৰ হৈ যদি খেদি যাব পাৰে অসমীয়াৰ বোৱাৰীৰ ঘৰত যায় যদি
দরজা ঘূৰিব পাৰে তেতিয়া কি আমাৰ অসমৰ অস্তিত্ব থাকিব ইয়াত যিখিনি খিলঞ্জীয়াৰ এতিয়াও খিলঞ্জীয়াৰে হৈ আছে কেচ চলি আছে হয়তো বেলেগ কথা খিলঞ্জীয়া খিলঞ্জীয়া মানুহৰ মাজত কিন্তু থাৰ্ড পাৰ্চন এওঁলোকে আহি জোৰ জবৰদস্তি দখল কৰিছে সেই মাটিবিলাক বিক্ৰী কৰা হৈছে নে দখল কৰিছে বিক্ৰী কৰা হোৱা নাই দখল হৈছে জোৰ জবৰদস্তি এওঁলোকে দখল কৰিছে শক্তি বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ চৌবিশ ঘণ্টাত বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি দি ৰাইজৰ লগতে বিদ্যুতৰ লুকা ভাকু খেলা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ শনিবাৰে দিনটোত ৰাইজৰ বিভিন্ন প্ৰান্তত বিভিন্ন ঠাইত প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰীয়ে এফালে বিদ্যুতৰ লুকা ভাকু আনফালে স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ কৰিছে ৰাইজৰ স্মাৰ্ট মিটাৰ লুণ্ঠনৰাজ আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে পাণবজাৰস্থিত শ্বহীদ ন্যাসৰ কাৰ্যালয়ৰ পৰা আঁচুৱে বাহিৰ কৰে বিক্ষোভ কাৰ্যসূচী শক্তি বিভাগৰ বিৰুদ্ধে এনেকৈ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছে বিদ্যুৎ যোগানৰ নামত অতিষ্ঠ হৈ পৰিছিল ৰাইজ স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱাৰ অভিযোগ তুলি এনেদৰে বিভিন্ন দল সংগঠন সৰব হৈ পৰিছে বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি অহাৰ প্ৰতিপন্ন হৈছে বুলি শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে স্মাৰ্ট মিটাৰৰ যি আতিশাৰ্য তাৰ লগে লগে বিদ্যুৎ মাচুল দৈনিক যি বৃদ্ধি আৰু অসমত বিদ্যুৎ যি নিয়মীয়াকৰণৰ দাবীত আমি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি সদৌ শোণিতপুৰ জিলা ছাত্ৰ সন্থাই আজি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছো এইখন চৰকাৰে অসমৰ সৰ্বস্ত জনসাধাৰণক জীয়াটো ভোগাইছে স্মাৰ্ট মিটাৰৰ নামত আজি অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰত্যেক ঘৰে ঘৰে তেওঁলোকে বিদ্যুৎ অনিয়মীয়াভাৱে বা বিদ্যুতৰ মাচুল অনিয়মীয়াভাৱে আজি প্ৰত্যেকখন ঘৰে আজি প্ৰতিশোধ কৰিবলগীয়া হৈছে আৰু সেইকাৰণে আমি ছাত্ৰ সন্থাই আজি ক'ব বিচাৰিছো যে স্মাৰ্ট স্মাৰ্ট নামটোৰ জৰিয়তে যিখন অসমত আজি বিদ্যুৎ যোগানৰ ক্ষেত্ৰত এইখন চৰকাৰ চূড়ান্ত ব্যৰ্থ হৈছে বিদ্যুৎ বিভাগটো ব্যৰ্থ হৈছে তাৰ পিছত তেওঁলোকে স্মাৰ্ট মিটাৰ লগাই তেওঁলোকে যি ধৰণে দৈনিক প্ৰত্যেকখন ঘৰৰ পৰা অবৈধভাৱে ধন সংগ্ৰহ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে অচিৰেই এই স্মাৰ্ট মিটাৰ আমি বন্ধ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থা স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰটোত আচলতে এনেকুৱা আপোনাৰ সাধ্য অনুসাৰে আপুনি আপোনাৰ ভঁৰালত ধান কিছুমান জমা কৰি ৰাখিছে আৰু এ পি ডি চি এল বা ৰাজ্য চৰকাৰে কি কৰে তেওঁলোকৰ ভোক অনুযায়ী নিগনিৰ নিচিনাকৈ আচলতে তেওঁলোকৰ আপোনাৰ ভঁৰালৰ পৰা ধানবোৰ খাই থাকে গতিকে এই যিবোৰ আচলতে ৰাজ্য চৰকাৰে এ পি ডি চি এলৰ দ্বাৰা স্মাৰ্ট মিটাৰ ঘৰে ঘৰে দি আচলতে স্মাৰ্টলি ডকাইতি কৰাৰ এক ব্যৱস্থা কৰিছে এইটো আচলতে বন্ধ কৰিব লাগে ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি স্মাৰ্ট মিটাৰৰ ওপৰত আচলতে প্ৰতিবাদ হৈছে আমি অসমীয়া যুৱ মঞ্চয়ো ইয়াৰ তীব্ৰভাষাৰে প্ৰতিবাদ কৰিছোঁ আৰু আমি সকীয়াই দিছোঁ যে সাধাৰণ জনগণে স্মাৰ্ট মিটাৰৰ আচলতে বিষয়টো খুব ট্ৰান্সপাৰেণ্টলি বুজিব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰক অন্যথা কিন্তু মানুহৰ ঘৰে ঘৰে গৈ আমি স্মাৰ্ট মিটাৰবোৰ ভাঙি পেলাবলৈ আমি বাধ্য হ'ম স্মাৰ্ট মিটাৰ লগোৱাৰ পৰা বেছি অসুবিধা হৈছে আমাৰ আমি এতিয়া ৰিচাৰ্জ কৰিব লাগে আগতে আমি 200-300 টকাত চলি গৈছিলোঁ এতিয়া কেৰাচিন তেলৰো দাম বঢ়াই দিছে আৰু আমাৰ হাজিৰা কৰি খোৱা মানুহ ৰিচাৰ্জটো মাহে মাহে ভৰোৱা আমাৰ অসুবিধা আগতে এমাহ কিবা এটা কামত যাব নোৱাৰিলে আমি বিল দিব নোৱাৰিলে কাৰণটো আছিলে পিছৰ মাহত বিলটো দি দিছিলোঁ আগতে মাহত আমাৰ 2টা ফেন TV আৰু 3-4টা লাইট আমি জ্বলাইছিলোঁ আমাৰ 200-250 টকা আহিছিলে এতিয়া আমি 1000 টকা ভৰাবই লাগে মাহটো নাযায় স্মাৰ্ট মিটাৰ লগোৱাৰ পৰা বহুত অসুবিধা হৈছে কাৰণ কেলৈ এতিয়া চোৱা আমাৰ অকণমান যদি আমাৰ তিনিচুকীয়াত বা য'তে অসমতে হওক অকণমান বৰষুণ দিয়াৰ লগে লগে আমাৰ কি হয় কাৰেণ্টটো কাটি দিয়ে কাৰেণ্টটো কাটে কাটে দিনটো কেতিয়াবা দুদিন কাটি দিব কেতিয়াবা তিনিদিন কাটি দিব কেতিয়াবা মানে 3-4 ঘণ্টাও নাহে আজি আমি সেই কাৰেণ্টটো নাথাকোঁতে আমি আমাৰ ৰেচনৰ দোকানত কেৰাচিন তেল দিছিলে কেৰাচিন তেলটো আজি লুপ্ত কৰি দিলে লুপ্ত কৰি পিনি প্ৰাইভেটৰ বাহিৰত বিক্ৰী কৰি আছে 90-100 টকা লিটাৰকৈ কাৰণ কেলৈ আজি দুখীয়া মানুহক দিয়া বস্তুখিনি বাহিৰত কিয় বিক্ৰী কৰিব লাগে আজি 200 টকা পইচা আমি ৰিচাৰ্জ পেলাই আমি দুদিন নেপাওঁ লাইটৰ বিল আমি এতিয়া ফেন চলালে আমাৰ ভয় লাগে কেলৈ কাইলৈ ৰিচাৰ্জ যদি কাটি দিয়ে আমি পোহৰ ক'ব পাম আমাৰ ল'ৰা ছোৱালীৰ কাৰণে বিশেষ কথা আমি দুখীয়া মানুহ আমাৰ ল'ৰা ছোৱালী পঢ়াবই লাগিব যি কৰি হ'লেও সেইকাৰণে মই যদি দুখীয়া মানুহৰ যদি এই অসম চৰকাৰ বিজেপি চৰকাৰ যদি দুখীয়া যদি মূল্য বুজি পায় তেতিয়াহ'লে আগৰ মিটাৰটো দিব লাগে এতিয়া স্মাৰ্ট মিটাৰটো এৰুৱাই লৈ যাব লাগে বুলি মই ক'ব বিচাৰোঁ স্মাৰ্ট মিটাৰ বিসংগতিক লৈ কৰিমগঞ্জত কংগ্ৰেছৰ ব্যাপক প্ৰতিবাদ কৰিমগঞ্জৰ ইন্দিৰা ভৱনৰ সন্মুখত শক্তি মন্ত্ৰী নন্দিশা গাৰ্লিছৰ পুতলিকা দাহ কৰে প্ৰতিবাদকাৰীসকলে এ পি টি চি এল মুৰ্দাবাদ শক্তিমন্ত্ৰী মুৰ্দাবাদ বিজেপি চৰকাৰ হাই হাই আদি ধ্বনিৰে প্ৰতিবাদকাৰীসকলে উত্তাল কৰি তুলিছে পৰিৱেশ
শক্তি বিভাগৰ বিৰুদ্ধে এনেদৰে এতিয়া তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন ঠাইত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰীসকলে স্মাৰ্ট মিটাৰ বিসংগতিক লৈ এনেদৰে শক্তি মন্ত্ৰীৰ পুতলিকা দাহ কৰিছে প্ৰতিবাদকাৰীসকলে এয়া করিমগঞ্জৰ দৃশ্য শক্তি বিভাগৰ বিৰুদ্ধে এনেকুৱা করিমগঞ্জ কাহি ওলাই আহিছে শক্তি বিভাগৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ করিমগঞ্জৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ইতিমধ্যে বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰিছে লোকসকলে শক্তি বিভাগৰ বিৰুদ্ধে এনেদৰে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে ৰাজ্যবাসীয়ে আমি নিজে স্মাৰ্ট মিটাৰৰ একজন ভুক্তভোগী আগে আমি 2000 টাকা বিল দিতাম এখন 8 থেকে 10 হাজার টাকা দিতে লাগে দেখুন যারা গরিব মানুষ এমন আছে লাইটের বিল তারা পরিবার চালাইতে লাইটের বিল দিতে লাগে লাইট ছাড়া চলতে লাগবে আগামী দিনে তো এই কারণে আজকে যুব কংগ্রেসের সমস্ত কর্মীরা কংগ্রেসের সমস্ত কর্মীরা এটা প্রতিবাদে নামছে এবং সমগ্র আসাম জুড়ে এটা প্রতিবাদ দিব বিশেষ করে আজকে আমরা এটা প্রতীকে এটা প্রতিবাদ করলাম আগামী দিনে যদি আজকের দিনে যদি আমাদের এই আন্দোলনের দাবি না মানা হয় তাহলে আমরা বৃহত্তর আন্দোলন করব ক্ষিপ্ৰতাৰে চলিছে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড তদন্ত আৰ্জিকৰ মেডিকেল কলেজ হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক তৃতীয় দিনাও জেৰা অব্যাহত ৰাখিছে CBI ইপিনে CBI জিম্মা থকা অভিযুক্ত সঞ্জয় ৰায় ঘৰত ফৰেঞ্চিকৰ দলে চলাইছে অভিযান ঘটনা সন্দৰ্ভত বিজেপিৰ প্ৰাক্তন সাংসদ লকেট চেটাৰ্জী আৰু দুজন বিশিষ্ট চিকিৎসকক সমন দিছে কলকাতা আৰক্ষীয়ে চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড সন্দৰ্ভত অপপ্ৰচাৰ কৰাৰ অভিযোগত আন 57 জনকো সমন দিছে কলকাতা আৰক্ষীয়ে আৰ্জিকৰ মেডিকেল কলেজ হস্পিটেলৰ কৰ্তৃপক্ষৰ চূড়ান্ত গাফিলতিৰ ফলত জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড সংঘটিত হোৱাৰ অভিযোগ ভুক্তভোগীৰ পিতৃ মাতৃৰ লগতে আৰক্ষী তদন্তক লৈ অসন্তুষ্ট ভুক্তভোগী মহিলা চিকিৎসকগৰাকীৰ পৰিয়াল দেশ কঁপাই যোৱা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ প্ৰতিটো শেহতীয়া খবৰ বিচাৰিছে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰক 2 ঘণ্টাৰ মূৰে মূৰে প্ৰতিটো খবৰ দিবলৈ নিৰ্দেশ দিছে কেন্দ্ৰীয় চৰকাৰে আনহাতে শেহতীয়া ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি পশ্চিমবংগৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে বাতিল কৰিলে 42 গৰাকী চিকিৎসকৰ বদলিৰ নিৰ্দেশ কলকাতা আৰক্ষীয়ে BNS 161 ধাৰাৰ অধীনত আৰ্জিকৰ মেডিকেল কলেজ হস্পিটেলৰ চৌদিশে জাৰি কৰিছে নিষেধাজ্ঞা নিৰ্দিষ্ট এলেকাত 5 বা ততোধিক লোকৰ সমাগম নিষেধাজ্ঞা জাৰি কৰাৰ লগতে উলিয়াব নোৱাৰিব কোনো সভা ধৰ্ণা আৰু শোভাযাত্ৰা আজিৰে পৰা 7 দিনলৈ অঞ্চলটোত থাকিব এই নিষেধাজ্ঞা আমরা বলি টোটাল ডিপার্টমেন্টকে আমরা দায়ী করছি এর জন্যই আমরা টোটাল ডিপার্টমেন্টকে দায়ী করছি ডিপার্টমেন্ট সঙ্গে যুক্ত আছে নিশ্চয় ডিপার্টমেন্টের গাফিলতি আমাদের শুধু বলেছে আর জি করে যেতে আর ভাত লাগে না ডিপার্টমেন্টের গাফিলতি যদি না থাকতো ভারতীয় দণ্ডবিধির তথ্য প্রমাণ লোপাট করা একটা অপরাধ নিশ্চয়ই CBI ব্যাপারটা দেখবে ডিপার্টমেন্টের গাফিলতি যদি না থাকবে আজ পর্যন্ত ডিপার্টমেন্ট আমাদের সঙ্গে কোনো কথা বলেনি আজকে 8-9 দিন হয়ে গেল ডিপার্টমেন্ট যাদের দায়িত্বে আমি মেয়েটাকে ওখানে পাঠিয়েছি তারা আমাদের সঙ্গে কথা বলেনি উল্টায় প্রিন্সিপাল বলছে আমার ঘরে আসতে হবে আমার সঙ্গে কথা বলতে হবে প্রথম দিন মেয়েটা মারা গেছে আমার মেয়ে যে অবস্থায় আছে ওই অবস্থাতেই আমি একবার মুখ দেখতে চাই না ওখানে তদন্ত চলছে তদন্ত চলুক আপনারা তো রয়েছেন আমি চাষ করবো না আমি জাস্ট একবার মেয়ের মুখটা দেখবো তাও বলছে যেতে দেওয়া যাবে 188 গৰাকী হিন্দু শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কাৰ অধীনত হিন্দু শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰা হৈছে চুবুৰীয়া ৰাষ্ট্ৰ শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰা হৈছে কাৰ দ্বাৰা কোনো লোকৰ নাগৰিকত্ব কৰ্তন কৰা নহয় এনেদৰে মন্তব্য কৰিছে অমিত শ্বাহে গুজৰাটৰ আহমেদাবাদত নাগৰিকত্ব প্ৰদান অনুষ্ঠানত এনেদৰে মন্তব্য কৰে অমিত শ্বাহে আজ গুজৰাট ভৰ সে কই জিলো সে আয়ে হুয়ে শৰণাৰ্থী অব তক কহলাতে থে आज से भारत माता के परिवार में आप लोग शामिल हो जाएंगे ऐसे मेरे प्यारे भाई और बहनों आप सभी का स्वागत मेरे जैसे समाज जीवन के कार्यकर्ता के लिए एक बहुत भावुक क्षण है क्योंकि ये CA सिर्फ देश के लाखों लोगों को देश में बस रहे लाखों लोगों को नागरिकता देने का कार्यक्रम नहीं है CA देश में बस रहे लाखों शरणार्थियों को न्याय देने का और अधिकार देने का कार्य और पास्ट में भारत सरकार जो कांग्रेस पार्टी और इनके साथियों ने चलाई इनकी तुष्टिकरण की नीति के कारण सन 47 से लेकर 2014 तक जो लोग देश की शरण में आए उनको अधिकार नहीं मिला उनको न्याय नहीं मिला उनकी प्रताड़ना पड़ोसी देशों में तो हुई क्योंकि वो हिंदू थे जैन थे बौद्ध थे सिख थे मगर उनकी प्रताड़ना अपने देश में भी हुई यहां पर भी हुई लाखों करोड़ों लोग
तीन तीन पीढ़ियां हो गई न्याय के लिए तरसते रहे। थोड़ा डिटेल बताना चाहता हूं कि सीए क्यों लाना पड़ा। किसी भी देश का विभाजन धर्म के आधार पर नहीं होना, मगर भारत का विभाजन आजादी लेते वक्त धर्म के आधार पर किया गया। और जब भारत का विभाजन धर्म के आधार पर किया तब भयानक दंगे हुए, स्वाभाविक था होंगे, मगर विजुलाइज नहीं कर पाए। अभी अभी 14 अगस्त को ही पूरे देश ने विभाजन विभीषिका दिन मनाने का काम किया है। भारत के करोड़ों लोग ये भूल नहीं सकते कितनी पारावार वेदना जो हिंदू बौद्ध सिख जैन पाकिस्तान अफगानिस्तान बांग्लादेश में रहते थे उनको सहन करनी पड़ी, हम नहीं भूल सकते। परिवार के परिवार उजड़ गए, करोड़ों पति अरबों पति हमारे गांधीधाम में रोड पर आकर सब्जी बेचने के लिए मजबूर हो गए। इससे ज्यादा अत्याचार पूरे दुनिया में कहीं नहीं। और उस वक्त विभाजन का फैसला तो किया, मगर जब ये परिणाम आने लगे, कांग्रेस के सभी नेताओं ने वादा किया था कि पड़ोसी देशों से जो शरणार्थी आते हैं, हिंदू आते हैं, बौद्ध आते हैं, सिख आते हैं, जैन आते हैं, उनको नागरिकता दी जाएगी, आपको भारत अपने यहां स्वागत करेगा। करना भी चाहिए था, बड़ा उचित निर्णय कांग्रेस के नेताओं ने लिया था, मगर जैसे जैसे चुनाव आया वो निर्णय से मुकरते गए। सन 47 में किया हुआ वादा, 48 में किया हुआ वादा, 50 में किया हुआ वादा, जवाहरलाल नेहरू ने किया हुआ वादा, महात्मा गांधी। और यार लोग समय से बात विदाई लुआ, नमस्कार।